আপনারানুপুরমণি হিরণো জোনো বাজে তেজ ফুটি বাজ যেন হুৱে পতি খোজে নাৰী গণে ঘনে ঘনে পাৰয় উৰুলি সিংহ গাউল দণ্ড নচ ৱাৱে তুলি তুলি নত ভাত চাটু পুতু ৰতয় আখি নাচয় গায় বাদ্য বায় বিশেষ এহিমতে ৰূপিণী চলয় ভংগী ধৰি উৱৰি চাৰায় পাছে পাইলন্ত নগৰী লগতে চলিল নগৰৰ নৰ নাৰী কৃষ্ণৰ চৰিত গাৱে সকল সুন্দৰী মাধৱত লগাই হবে ৰুক্মিণী কজুৰি মনত হৰিকে নাৰী গণে গাৱে খেৰি শুনি ৰংগে ৰুক্মিণী লন্ত ধীৰে ধীৰে কতক্ষণে পালা গয়া দুৰ্গাৰ মন্দিৰে ভিঙাৰ ধৰিয়া ডাকি ধুৱাই লন্ত পাও আচন্ত কৰিয়া দেৱী ভৈল শুদ্ধ ভাও পাছেহে পখিলা গয়া দুৰ্গাৰ গৃহত লগতে পখিলা ব্ৰাহ্মণৰ কন্যা যত বয়সত বৃদ্ধ যত জানন্ত বিধিক ভালমতে দুৰ্গাক পূজাইল ৰুক্মিণীক শিৱক পূজিল আৰু দেৱ গণপতি ভিনে ভিনে সবাকোক লীলা তুতিনতি পুষ্পগন্ধ চন্দন সিন্দুৰ দুবাসত দীপ ধূপ বসনভূ খন নামত নানা দ্ৰব্য পুঁজি আৰু প্ৰদীপ পকতে নিবেদিল ৰুক্মিণী মনত কৰি স্তুতি প্ৰণামো অম্বিকা দেৱী হয়ুক প্ৰসন্ন লগতে প্ৰণামো তজো স্বামী তেলোচন তজো পুত্ৰ গণে চকু কৰো নমস্কাৰ মনোৰথ সিদ্ধি হবে সাধিও আমাৰ তলৈক ঈশ্বৰ কৃষ্ণ ভুৱন সুন্দৰ অন্তোক স্বামী মোৰ প্ৰাণৰ ঈশ্বৰ মোক পয়াখে হৰি নিয়োগ গোপালে নপাওক মোৰ পাপী গোপালে এহিমতে মানসীয়া পূজিলা দুৰ্গাক পাছে অশ্লীলন্ত হবে বিপ্ৰৰ ভাজাক আহি আছে আনু হব কুলবধূগণ হবাকো অশ্লীলা দেৱী
কৰিয়া সন্মান গন্ধ চন্দনৰ পুষ্প কুমকুম সিন্দুৰ আদালুন জাতি ফল তাম্বুল কপোৰ ভণ্ডিত ভণ্টি পিষ্ট ইক্ষু দণ্ড নানা ফুল গাঁৱে গাঁৱে ৰুক্মিণী দিলত কৌতূহল সবাকে ৰুক্মিণী পাছে কৰিলা প্ৰমাণ হবে বুলি নিৰ্মাল্যক আনি ব্ৰাহ্মণী সকলে ভুঞ্জা বুলি ৰুক্মিণীক দিলা কৌতূহলে দুয়ো হাত পাতি তাক লয়লন্ত সাদৰি ভুঞ্জিলন্ত কপোৰ তাম্বুল ৰংগ কৰি মনোব্ৰত তেজি পাছে হয়া ৰংগ মন দুৰ্গাৰ গৃহৰ হন্তে কৰিলা গমন ক্ষীৰ হাতত ধৰি হাঁহি লীলা কৰি গোবিন্দৰ গুণ গাই চলিল সুন্দৰী মৃদংগ মন্দিৰ তাল ধৰি কিশয় পঞ্চম ওচৰে হৰি গুণ গায় কৃষ্ণকে চিন্তি মনে যুৱতী চলে চৌপাশে আৱৰি ৰুক্মিণীৰ ৰূপ গুণ দেখে যিটো জনে কামে মোহ হয়া হবে পৰে সেই থানে বিধু যোৱা ভয়লা যেন বিকু মঞ্জৰিল বাৱৰ বসন্ত আহি তথাতে মিলিল ৰুক্মিণীৰ পদগন্ধ বায়ু অনুসৰি ভ্ৰমৰৰ পংকাকে আৱৰি মলয়া প্ৰবন বহে নদা নাদয় কোকিল মদনৰ ভাৱ যত সকলে মিলিল মদনৰ ভাৱ যেৱে সকলে মিলিল আকাশত দেৱগণে পুষ্প বৰিখিল ৰুক্মিণীয়া হন্ত চলি মাধৱৰ মনে ঘনে ঘনে শান্ত আতি কটাই নয়নে বিচাৰি শান্তে পৰে জাত দৃষ্টি হৃদয়ে আকুল হয় আমৰে কামে পুতি কণী পতি ভয়া কহাজো মাধৱ ভয়ে হবে দিয়া আছে বাজু জুনুৱাই ৰুক্মিণী কৃষ্ণে নেই হৰি এই বুলি সাজি আছে যম জমি কৰি শিশু পালনি পতিও আশ্ৰয়তৰাহে অসংখ্য কটক সাজি ফুৰে চতুষ্পাকে ৰজনু ভাজা মাধৱে নেই হৰি সবাকে জনাই ফুৰে থাকে অস্ত ধৰি ভয় দেওৰা জাগনে ইয়েতেকে ৰাজাক কি কৰিব নাৰায়ণে যেৱে আজি হৰে তেৱে দেখা কেন কৰো সকলৰ যাই বেৰি মাধৱক মাৰো ইয়েহি বুলি হাতী ঘোঁৰা
ৰথে চৰি চৰি অসংখ্যাত ৰাজা চাই আছে দৃষ্টি ভৰি মাধৱু আচন্ত আপোনাৰ ৰথে চৰি ভৱংগ নাহিকে মহা মৰ্ত লীলা কৰি দূৰে দেখিলে কহন্ত ৰূপিণী সবাংগ সুন্দৰী আতি থলো জৰাখণ্ড বিজত আছে ৰাজাগণ দেখি মহামোহ ভৈল থিৰনুহি মন পূৰ্বত মোহিনী নাৰী ভৈল যে নহৰে যাক দেখি মহামোহ ভৈলতি পুৰাৰী ৰুক্মিণীৰ ৰূপক দেখি আহে মত কোন মহাজনে থিৰ কহকত বহুলক্ষণী মধ্যৰ বালা কুণ্ডলে মণ্ডিত মুখ জলে শশী কলা নিৰ্মল গৌৰাংগ তনু বিদ্যুতৰ পাতে পিন্ধি আছে নেত বস্ত্ৰ কৰে মহকান্তি হৃদয়ত বাহে অতি নৱ কোচ দুই গোটি চন্দ্ৰ যেন আছে আৰহুই বিচিত কৰিয়া বান্ধি আচন্ত কবৰে হিমালতী মঘাই পুষ্প দিয়া ভৰি পুৰি স্বভাৱে হকিত মুখ অৰুণ ধৰ কোটি বিম্ব ফলে তাক নপাৱে ওচৰ অল্প অল্প দেখি কুণ্ড কৰি নয়ন কমল আতি হাঁহি চন্দ্ৰকান্তি ৰত্নৰ মেখলা পিন্ধি আছে কুটি মাজে সোণাৰ কিকিনি তাতে ৰুণু জুনু বাজে ইঠিলে আসন্ত চলি ৰাজহংস যেনি ৰুণু জুনু কৰি আনো পুৰ কৰে ধৱনী চৰণ কমল গঞ্জে নখ চন্দে জিকি পাৰৈ পৃথিৱী কুৰঞ্জে কুটিল কুন্তল ছয় বলাই বাৰ চলে সগনে কৃষ্ণক শান্ত মনত বিকলে হেনয় সুন্দৰ ৰূপ দেখি ৰুক্মিণীৰ কোন প্ৰাণী আছে মন কৰিবে স্থিৰ পতে চাই আছে মোৰ হুই হৃদয়ত বাৰুলা গিল কাম জুই নাৰীটো কথায়নো পাব কৃষ্ণত ভকতি ভৈলে সি যে হবে কাম ভকত লাগতে আপুনি মুৰাৰী অনন্ত কণ্ডলে ডাকি বোলা
কৃষ্ণ হৰি ৰাম